हेलो एवरीवन, आज मैं मेथी परोठा रेसिपी एटा लैछो खाबोले बिराट बेसी भाल लागे। मैं एकदम सिंपल के बनाऊं खाबोले किन्तु बिराट भाल लागे। भाबिलो आज रेसिपी तो आपन लोगर आगत शेयर करूं। तेतिया होले आउछु देखिनो कोई रेसिपी तुले आगबाहु। तार बारे मैं या आटा लैछो, या मैं आशीर्वाद आटा लैछो। इते मैं स्वादमते निमख दिछो, लगते अकमान आजवान दिछो। एनेके आजवान अकन दिले खाय भाल लागे। लगते अकमान हालधि दिछो कलर तो कारणे। तार पिसत अकमान नहरु, अकमान आदा, एटा जलकिया अकमान खुंदि लैछिलु, हेकन दिछो। बहुत बेसी व्यवहार करा नाय। लगते रिफाइन तेल दिलु, दिले गुटेखिनि भालदरे मिलाय लैछो। एतिया एते मय मेथी खाखखिनि दिछो। मेथी खाखखिनि लगते अलपमान धनियाओ आछे। আপোনালোকে ইয়াতে মাছালা এড কৰিলে কৰিব পাৰে। মই কিন্তু একদম নৰমেলকে বনাইছো। তাৰ পিছত কুহুমিয়া গৰম পানী দি এখিনি মই ধুনীয়াকৈ মঠি লৈছো। এয়া মই ধুনীয়াকৈ মঠি ললো। দেখিছেনে একদম বহুত বেছি ডাঠু হ'ব নালাগে, বহুত বেছি পাতলাও হ'ব নালাগে। এটা জোখত এনেদৰে মঠি ল'ব। এতিয়া মই এটা এটাকৈ লাডু কৰি লৈছো। এয়া মই ধুনীয়াকৈ লাড়ুবিলাক বনাই ললো। এতিয়া মই এখন বেলি দেখাইছো। এনেদৰে মই গোটেইবিলাক বেলি লৈছো। এতিয়া মই এখন বনাই পেলাই দেখাইছো। এয়া ধুনীয়াকৈ লুটিয়াই দিছোঁ। যেতিয়া অলপমান সিজে, দুইটা চাট যেতিয়া সিজি যাব তেতিয়া হৈ যাব পৰঠাখন। এয়া মই অকণমান ৰিফাইন তেল দি পেলাই ধুনীয়াকৈ সেকি লৈছোঁ। আপোনালোকে ঘি লগতো বনাব পাৰে। দুইটা চাট ধুনীয়াকৈ সিজি যোৱালৈকে মই পৰঠাখন বনাই লৈছোঁ। এখন মোৰ ৰেডি হৈ গৈছে। এনেদৰে বাকি থকাবিলাকো মই বনাই লৈছোঁ। বাকিবিলাক বনাই থকা দেখুৱা নাই আৰু ভিডিঅ'টো বহুত দীঘল হৈ যাব নহ'লে। এয়া মই খাবৰ কাৰণে ৰেডি কৰি লৈছোঁ। ইয়াতে মই অকণমান মেয়নিজ লৈছোঁ, অকণমান চচ লৈছোঁ। খাবলৈ বিৰাট বেছি ভাল লাগে। মই এনেকৈয়ে আজি খালোঁ। একদম ছফ্ট হয় আৰু মেথিৰ গোন্ধটো বিৰাট ভাল লাগে মোৰ। সেইটো কাৰণে মই প্ৰায় এনেকৈ বনাই খাওঁ। আপোনালোকেও এদিন বনাই খাবচোন, বিৰাট ভাল পাব। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰি দিব।